নামনি অসমত ক্রমাৎ দেখা গৈছে বানৰ বিভীষিকা। মই বৰ্তমান উপস্থিত আছো এইটো এটা সদাব্যস্ত 31 নং ৰাষ্ট্ৰীয় ঘাইপথ। গুৱাহাটীৰ পৰা পাঠশালা যোৱা এইটো যিহেতু এটা সদাব্যস্ত পথ, 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত আছো আৰু 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে দেখিব এতিয়া এই ধৰণৰ আশ্ৰয় শিবিৰ। আচলতে ৰাইজে নিজাববীয়াকৈ এইসমূহ আশ্ৰয় শিবিৰ নিৰ্মাণ কৰিছে। মই বৰ্তমান উপস্থিত আছোঁ নলবাৰী জিলাৰ টিহু ৰাজহ চক্ৰৰ সুৰাদি অঞ্চলত আৰু সুৰাদি অঞ্চলত এইদৰে 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষে কাষে দেখিবলৈ পাব আশ্ৰয় শিবিৰ, কিয়নো যোৱাকালি বৰমাৰ দুটাকৈ স্থানত মৰা পাগল দিয়া নৈৰ মাথাউৰি ছিঙি যোৱাৰ ফলত কিন্তু এই অঞ্চল প্লাৱিত হৈছে। এটা বৃহত্তৰ অঞ্চল টিহু ৰাজহ চক্ৰৰ এটা বৃহত্তৰ অঞ্চল প্লাৱিত হৈছে আৰু এই প্লাৱিত হোৱাৰ পৰৱৰ্তী পৰ্যায়ত কিন্তু ইয়াৰ কাষৰীয়া যিসমূহ গাঁও আছে গাঁওসমূহলৈ কিন্তু পানী অহাৰ পিছতেই কিন্তু এতিয়া দেখিবলৈ পাইছে এক অন্ধকাৰৰ দিন কটাবলগীয়া হৈছে। আৰু এইদৰে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে পৰিয়ালসমূহে বাস কৰা দেখিবলৈ পোৱা গৈছে। যদিহে সম্ভৱ হয় ভিতৰৰ পৰিৱেশ দেখুৱাম, একেলগে জীৱ জন্তুৱে মানুহে একেলগে থাকিব লগা এটা কণ্ডিশ্যন সৃষ্টি হৈছে, এটা পৰিস্থিতিৰ উদ্ভৱ হৈছে, কিয়নো তেওঁলোকৰ গাঁওসমূহ বানত বুৰ গৈছে, তেওঁলোকৰ পৰিয়ালৰ ঘৰসমূহ বানত বুৰ গৈছে আৰু এইদৰে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে তেওঁলোকে কিন্তু থাকিব লগা হৈছে, ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে তেওঁলোকে জীৱ জন্তুৰ সৈতে সহবাস কৰিব লগা হৈছে। আৰু যদিহে সম্ভৱ হয় ইয়াৰ দৃশ্যাংশ দেখুৱাম, কিয়নো যোৱাকালিৰ পৰা এই অঞ্চলত বিদ্যুতৰ সমস্যাকে আদি কৰি ভালেসমূহ খোৱা পানীৰ সমস্যাকে আদি কৰি ভালেসমূহ সমস্যা দেখা দিছে আৰু এইদৰে আচলতে তেওঁলোকে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আচলতে বসবাস কৰিব লগা হৈছে। কেনেকুৱাকৈ আছা কালিৰ পৰা আহিলা? আচলতে এইদৰে 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে থকা নলবাৰী জিলাৰ সুৰাদি অঞ্চলত প্ৰশাসনেও কোনো ধৰণৰ বিশেষ ব্যৱস্থা নোলোৱাৰ অভিযোগ উত্থাপন হৈছে। যুৱক আছে, যুৱকজনৰ পৰা এই ক্ষেত্ৰত কিছু কথা জানিম, কেনেকুৱা কেতিয়া পানী আহিল আৰু কিমানমান লোক প্লাৱিত হ'ল? হয়, পানী আজি দুদিন হ'ল পানী ইয়াত অহা। পানী অহাটো এনেকুৱা ধৰণে পানীটো আহিছে যে আমি গমকে নাপালোঁ যে পানী কেতিয়া আহি গ'ল, যে পানীটো তাৰমানে 30 মিনিটমানৰ ভিতৰত পানীটো আহি একেবাৰে ফুল হৈ গৈছে গোটেই, যাৰ ফলত ইয়াৰ লোকসকলে তেওঁলোকৰ যিবিলাক বয় বস্তু আছিল, প্ৰয়োজনীয় সামগ্ৰীৰ পৰা নথি পত্ৰৰ পৰা আৰম্ভ কৰি যিবিলাক কণ কণ ছাত্ৰ ছাত্ৰীৰ পৰাই ডাঙৰ ডাঙৰ ছাত্ৰ ছাত্ৰীসকলে যি তেওঁলোকৰ কিতাপ পত্ৰসমূহ আছিল সেইসমূহ আনিব নোৱাৰিলে, যাৰ ফলত সেইসমূহ এই বাঢ়নী পানীয়ে, এই বানপানীৰ পানীয়ে উটুৱাই লৈ গ'ল, যাৰ ফলত ছাত্ৰ ছাত্ৰীৰ বিশেষকৈ এই কিতাপ পত্ৰসমূহৰ ক্ষেত্ৰত বহুত নষ্ট হৈছে আৰু যিবিলাক মানুহ আছিল মানুহবিলাকৰ ঘৰসমূহ বহুত নষ্ট হৈছে। তাৰোপৰি গাঁৱৰ ভিতৰত যিহেতু মানুহৰ ঘৰসমূহত প্ৰায় বুকলৈ অহা পানী, সেই পানীত মানুহবিলাক বসবাস কৰিব নোৱাৰি এই 31 নং ৰাষ্ট্ৰীয় ঘাইপথত এই অস্থায়ীভাৱে শিবিৰ পাতি ইয়াতে আছে। এয়া আচলতে বন্যাৰ্ত এখন জীয়া ছবি। আচলতে উপায়ন্তৰ হৈ এইসমূহ ৰাইজে 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আচলতে বাহৰ পাতিব লগা হৈছে।